हेलो फ्रेंड मैं शाहिदुल और आपलोके चाই আছে ওয়েট অনলাইন ইউটিউব চেনেল বন্ধুসকল আমার বার্থ সার্টিফিকেটখন হৈছে এটা গুৰুত্বপূৰ্ণ ডকুমেন্টছ আৰু এই ডকুমেন্টছটো যদি ফেক বা ভুৱা হয় তেনেহলে আমি পিছত বিপদতো পৰিব পাৰোঁ উদাহৰণ হিচাপে আমি যদি আমাৰ বার্থ সার্টিফিকেটখন এনআরসিৰ কামত ব্যৱহাৰ কৰোঁ আৰু এই বার্থ সার্টিফিকেটখন যদি ভুৱা বা ফেক বুলি প্ৰমাণিত হয় তেনেহলে আমি পিছত জেললৈকে যাব লগা হ'ব পাৰে গতিকে তেনে এটা কামত আমাৰ বার্থ সার্টিফিকেটখন ইউজ কৰাৰ আগতে চাই লোৱা উচিত যে আমাৰ বার্থ সার্টিফিকেটখন ফেক নে ৰিয়েল তো আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম যে আপোনাৰ বার্থ সার্টিফিকেটখন ফেক নে ৰিয়েল আপুনি কেনেদৰে চেক কৰিব পাৰিব আপোনাৰ মোবাইলতে তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়া আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত ওলাই অহা টিলিংগাটো এবাৰ বসাই দিব প্ৰথমতে আপুনি আপোনাৰ মোবাইলত থকা যিকোনো এটা ইন্টাৰনেট ব্ৰাউজাৰ ওপেন কৰিব আৰু এই থ্ৰী ডটত ক্লিক কৰি ইয়াক ডেস্কটপ সাইট লগাই দিব ইয়াৰ পিছত আপুনি সাৰ্চ বাৰত টাইপ কৰিব ই ডিস্ট্ৰিক্ট আসাম আৰু সাৰ্চ কৰি দিব সাৰ্চ হৈ যোৱাৰ পিছত একেবাৰে ওপৰত যিটো ৱেবছাইট আহিব ই ডিস্ট্ৰিক্ট আসাম ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এটা ইন্টাৰফেস দেখিবলৈ পাব আৰু ওপৰত দুটা অপচন দেখিবলৈ পাব এটা হৈছে এপ্লিকেশন ষ্টেটাস আৰু আনটো হৈছে ভিউ এপ্ৰুভ সাৰ্টিফিকেট আৰু এন্টাৰ সাৰ্টিফিকেট নাম্বাৰ ইয়াত আপোনাৰ সাৰ্টিফিকেট নাম্বাৰটো এন্টাৰ কৰি আপোনাৰ বার্থ সাৰ্টিফিকেটখন ৰিয়েল নে ফেক আপুনি চেক কৰিব পাৰিব আৰু ইয়াত যিটো সাৰ্টিফিকেট নাম্বাৰ দিব লাগিব সেই সাৰ্টিফিকেট নাম্বাৰটো আপোনাৰ বার্থ সাৰ্টিফিকেটত নাথাকে আপোনাৰ যিখন অৰ্ডাৰ কপি অৰ্থাৎ ডিসি পাৰমিশন কপি সেই কপিটোত ইয়াত দেখিবলৈ পাব যে প্ৰমাণপত্ৰ নাম্বাৰ বা সাৰ্টিফিকেট নাম্বাৰ এই সাৰ্টিফিকেট নাম্বাৰটো আপুনি ইয়াৰ পৰা কপি কৰি ল'ব আৰু ইয়াত এন্টাৰ কৰি ল'ব ইয়াত এন্টাৰ কৰি দিয়াৰ পিছত আপুনি সাবমিটত ক্লিক কৰিব আৰু সাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপুনি দেখা পাব এপ্লিকেশন ইজ এভেইলেবল যদি আপোনাৰ সাৰ্টিফিকেটখন ৰিয়েল হয় তেনেহলে ইয়াত এপ্লিকেশন ইজ এভেইলেবল বুলি দিয়া থাকিব আৰু যদি আপোনাৰ সাৰ্টিফিকেটখন ফেক হয় তেনেহলে ইয়াত এপ্লিকেশন ইজ আনএভেইলেবল বুলি আৰু যদি আপুনি আপোনাৰ ডিসি পাৰমিশন কপিখন ডাউনলোড কৰিব বিচাৰে তেনেহলে প্লিজ ক্লিক হেয়াৰ ইয়াত আপুনি ক্লিক কৰি আপোনাৰ ডিসি পাৰমিশন কপিখন ডাউনলোড কৰিব পাৰিব আৰু আপুনি যদি ডিসি অৰ্ডাৰ কপিখন আপোনাৰ মোবাইলত ডাউনলোড কৰিব বিচাৰে তেনেহলে আপুনি ইয়াৰ পৰা ডাউনলোড কৰিব নোৱাৰিব সেই কাৰণে আপুনি এই হোমত ক্লিক কৰিব আৰু হোমত ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াৰ পৰা এটা এপ্লিকেশন ইনষ্টল কৰিব লাগিব সেই কাৰণে আপুনি অলপ স্ক্ৰল ডাউন কৰিব আৰু ইয়াত দেখা পাব গেট ইট অন গুগল প্লে ইয়াত ক্লিক কৰিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপুনি প্লে ষ্টৰৰ পৰা এই এপ্লিকেশনটো ইনষ্টল কৰিব ল'ব ইনষ্টল হৈ যোৱাৰ পিছত সিম্পলি ইয়াক ওপেন কৰিব ওপেন হৈ যোৱাৰ পিছত অলপ স্ক্ৰল ডাউন কৰিব আৰু ট্ৰেক ষ্টেটাছত ক্লিক কৰি দিব ট্ৰেক ষ্টেটাছত ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপুনি 2 নম্বৰ অপচনটো চুজ কৰিব পাৰমিশন ফৰ ডিলেড বাৰ্থ ৰেজিষ্ট্ৰেচন ইয়াত ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনাৰ এপ্লিকেশন নাম্বাৰটো দিব লাগিব ইয়াত আপোনাৰ এপ্লিকেশন নাম্বাৰটো টাইপ কৰিব টাইপ কৰি দিয়াৰ পিছত আপুনি গেট ষ্টেটাছত ক্লিক কৰি দিব আৰু গেট ষ্টেটাছত ক্লিক কৰি দিয়াৰ পিছত এনেদৰে আপোনাৰ ষ্টেটাসটো ওলাই আহিব আপুনি ইয়াত ডাউনলোডত ক্লিক কৰি আপোনাৰ ডিসি অৰ্ডাৰ কপিখন ডাউনলোড কৰি ল'ব তো আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে আশা কৰো ভিডিঅ'টো যে ভাল লাগিছে যদি সঁচাই ভাল লাগে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব আৰু আপুনি যদি এতিয়া আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব